স্বাগতম জনাইছো। হাইলাকান্দি জিলাৰ আলগাপুৰ সমষ্টিৰ বিধায়ক নিজামুদ্দিন চৌধুৰী গ্ৰেপ্তাৰ। নিশা থানাত সোমাই আৰক্ষীৰ সন্মুখত এগৰাকী ব্যক্তিক আক্ৰমণ কৰাৰ অভিযোগত গ্ৰেপ্তাৰ বিধায়কজনক। সম্প্ৰতি চিকিৎসাধীন অৱস্থাত আছে কাৰাগাৰলৈ প্ৰেৰণ কৰা বিধায়কজন। সমষ্টি পুনৰনিৰ্ধাৰণ প্ৰসংগক লৈ বৰাক উতলি থকাৰ সময়তে গ্ৰেপ্তাৰ হল বিধায়ক নিজামুদ্দিন চৌধুৰী। জুনমণি ৰাভাৰ মৃত্যুৰ গোচৰত সাঙৰ হোৱা বিতৰ্কিত এছ পি লীনা দলেই জেলত ভৰালে আলগাপুৰৰ বিধায়ক নিজামুদ্দিন। পিছে কিয় গ্ৰেপ্তাৰ হল নিজামুদ্দিন? আৰক্ষীৰ মতে নিশা থানাত সোমাই আৰক্ষীৰ সন্মুখত এগৰাকী ব্যক্তিক আক্ৰমণ কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হল হাইলাকান্দি জিলাৰ আলগাপুৰ সমষ্টিৰ বিধায়ক নিজামুদ্দিন চৌধুৰী। কিন্তু নিজামুদ্দিনৰ মতে বাৰ্মিজ চুপাৰী চিণ্ডিকেটৰ বাবেহে গ্ৰেপ্তাৰ হৈছে তেওঁ। আমি একো কৰা নাই, মক মিছকাইট কৰিছে এনে একমাত্ৰ ডিউটি সুপাৰীৰ কাৰণে। এক দিনত হাইলাকান্দিত কিমান গাড়ী সুপাৰী যায়? এই সুপাৰীৰ কাৰণে ল'ৰাবিলাকে জগৰা কৰিছে থানাত, আৰু মই আছিলোঁ ঘৰত দেৱতাই, মই থানাত গৈছিলোঁ। মোক এই মই সুপাৰীৰ কথাটো অচিত কৈ দিলোঁ আমাৰ পাঁচগ্ৰামৰ থানাৰ অচি। মানে ইমান এছ পি দেই দিন নাথাকে, ৰাতি বিশটা ত্ৰিশটা কৰি তাক পাছ কৰে, এনেকুৱা থাকে। যোনো মধ্যাহাত পুলিচে পাছ কৰে, যেনেকুৱা ৰাষ্ট্ৰপতি আহিলে ৰোড খালী কৰে ৰাতি বাৰটাৰ পিছত, এনেকুৱা ৰোড খালী কৰি লৈ যায়। মই কৈছো পুলিচে পাঁচ গ্ৰামৰ অচি, অচিৰ কথা আছিল মোক গেল মানে। আমি একো কৰা নাই, চাই আল্লাৰ কচম কাইয়া কৈছো। বুধবাৰে সন্ধিয়া বিধায়ক চৌধুৰীক গ্ৰেপ্তাৰ কৰি জেলত প্ৰেৰণ কৰে আৰক্ষীয়ে। কিন্তু নিশা জেলত বিধায়কগৰাকীৰ ব্লাড চুগাৰ লেভেল বৃদ্ধি হোৱাৰ বাবে তেওঁক প্ৰথমতে হাইলাকান্দিৰ এ কে ৰায় অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। বৰ্তমান তাতেই চিকিৎসাৰত বিধায়কগৰাকী। অভিযোগ মতে যোৱা মঙলবাৰে নিশা হাইলাকান্দি জিলাৰ কাটাখাল আৰক্ষী চকীত সোমাই আতাউৰ ৰহমান লস্কৰ নামৰ এগৰাকী ব্যক্তিৰ ওপৰত চোকা অস্ত্ৰৰে আক্ৰমণ চলাইছিল বিধায়ক আৰু তেওঁৰ অনুগামীসকলে। লগতে আতাউৰ ৰহমানৰ এখন বাহনো লণ্ডভণ্ড কৰে দলটোৱে। সূত্ৰমতে এই ঘটনাৰ আঁৰত আছে এখন চুপাৰী ভৰ্তি ট্ৰাক। বৰ্তমানে পাঁচগ্ৰাম থানাত ৰখা হৈছে এইখন ট্ৰাক। ট্ৰাকখনত মজুত আছে 45 বস্তা বাৰ্মিজ চুপাৰী। এই বাৰ্মিজ চুপাৰীৰ গাড়ীক কেন্দ্ৰ কৰিয়ে নিজাম বাহিনীৰ লগত কাজিয়া আৰম্ভ হৈছিল আতাউৰ ৰহমানৰ। ইপিনে আতাউৰ ৰহমান আলগাপুৰ থানাৰ দালাল বুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় দল সংগঠনে। গোটেই আলগাপুৰ ৰাইজ জানে যে সে মানে আলগাপুৰ থানাৰ দালাল। তাত মানে কোনো মানুহ কেচ লৈ গ'লে, মানুহ বিপদত পৰিলে, তাত লগত ফলা মানে তাৰ লগ কৰিব লাগিব। তাৰ পিছত অচিল লগত দেখা কৰিব লাগিব। একজন দালাল হয় হে চেণ্ডিকেট কৰি আছে, হে হাইলাকান্দি ডিষ্ট্ৰিক্টৰ চেণ্ডিকেট কৰি আছে। মই এছ পিত মই অনুৰোধ কৰিছোঁ মানে চুপাৰী চেণ্ডিকেট বৰমা চেণ্ডিকেট চুপাৰী তাত কৰি আছে, মানে ফুল্লি হে তাত মানে ইনভল্ভ আছে। লগতে আতাউৰ ৰহমান এই চুপাৰী চিণ্ডিকেটত জড়িত থকাৰো অভিযোগ উত্থাপন হৈছে। ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।